অহাকালি তোৰ বিয়া জিলিকিব তোৰ শিৰত দগমগীয়া আবেলিৰ জোন যেন সেন্দুৰকণ। মোৰ নামৰ নহয়, আন কাৰোবাৰ নামত সপিবি তোৰ কোমল হিয়া। এফালে উৰুলিৰে মুখৰিত হ'ব চৌপাশ, হাঁহিৰে ভৰি পৰিব তোৰ ৰভাস্থলী। আৰু আনফালে ভাগি থকা সৰকা হ'ব মোৰ হৃদয়ৰ প্ৰতিটো কোণ। প্ৰথমতে কোৱা হ'লে ভাল আছিল, কিয় বা কৈছিলি তই তোৰ হৃদয়ত কাৰোৰে বাবে স্থান নাই বুলি। তোৰ হৃদয়ত খালী পথৰ অনুসন্ধান পাইহে মই লিখিছিলোঁ আৰু লিখিত পত্ৰ দিছিলোঁ তোক মোৰ কৰাৰ। কি কৰিম ক? হয়তো প্ৰথমতে কোৱা হ'লে বন্ধুত্বৰ দোলেৰে বান্ধিলোহেঁতেন তোক, আৰু আনন্দত আত্মহাৰা হৈ হাঁহিৰ খলকনি তুলি দিলোহেঁতেন শুভেচ্ছা হিয়া উজাৰি অনাগত দিনবোৰত সুখী হ বুলি। কি ভুল কৰিছিলো মই ক? তোৰ হৃদয় খালী থকাৰ অনুসন্ধান দিয়ে বাবেইতো মই পৰা আমি হ'বলৈ শিকিছিলো ক্ৰমশ। আজি কিয় এনেকুৱা হ'ল অকস্মাত? কিয় এনেকুৱা হ'ল? তোৰ হৃদয় যেন আগতেই কোনোবাই পূৰ কৰি পেলাইছে, বহু আশা, বহু হেঁপাহ, বহু ভাল পোৱাৰ। তাতকৈ দুগুণ আশা দিয়াৰ, দুগুণ হেঁপাহ দিয়াৰ, দুগুণ মৰম দিয়াৰ দায়িত্ব ল'ম বুলি ভাবিছিলো মই। সেই সুযোগ কোনো নিদিলে। আৰে প্ৰথমতে কোৱা হ'লে ভাল আছিল, বন্ধুত্বৰ এনাজৰীৰে মেৰিয়াই বান্ধিলোহেঁতেন ৰভাস্থলীত গৈ আনন্দমনে অনাগত পলবোৰ তোৰ জীৱন পৃথিৱীৰ সমস্ত ৰঙেৰে উপচি পৰক বুলি শুভেচ্ছা জনাব পাৰিলোহেঁতেন। তোৰ অনুপস্থিতিত তোৰ আনে পুৰা হৃদয়খনক লৈ আজি মোৰ বৰ যন্ত্ৰণা। কিমান যন্ত্ৰণা তাক জুখিবলৈ মোৰ হৃদয় আজি অসামৰ্থ। জানয়েচোন মৰম ভালপোৱাবোৰ তোলাচনীৰ মেৰুদণ্ডত কেতিয়াও অস্থিৰ নহয়, যাৰ বাবে কোনোবাই জীয়াই জীয়াই মৰিব পাৰে, আকৌ কোনোবাই মৰি উজি উঠে। সেয়েহে প্ৰথমতে কোৱা হ'লে ভাল আছিল, তোক বন্ধুত্বৰ দোলেৰে বান্ধিলোহেঁতেন আৰু ক'লোহেঁতেন, হে বান্ধৱী তই সুখী হ, যুগ যুগলে অনাগত পলবোৰে কঢ়িয়াই আনক আনন্দৰ জোৱাৰ। ৰঙীন ৰঙীন হেঁপাহবোৰ বুকুত লৈ আগুৱাই যা তই মোৰ শুভেচ্ছাটো লৈ।